তেওঁলোকৰ মুভমেণ্ট হ'ব পাৰে। আৰু সেইকাৰণে আমি এই কামটো অসম পুলিচৰ পৰা স্পেচিয়েল টাস্ক ফৰ্চক দিয়া হৈছিলে, যে এই যিটো ইনফৰ্মেশ্যন আহিছিলে, যিটো খবৰ আহিছিলে, সেই খবৰটোৰ ওপৰত কাম কৰিবৰ কাৰণে। আৰু স্পেচিয়েল টাস্ক ফৰ্চে সেইকাৰণে প্ৰথমতে তাত আমাৰ যিখিনি আমাৰ বিষয়া আছে, আমাৰ যিখিনি আছে, তেওঁলোকক আমি কেইজনমানক আমি তাত বিভিন্ন ঠাইত নিয়োগ কৰা হৈছিল ধুবুৰীৰ। নিয়োগ কৰাৰ পাছত লাহেকৈ 18 তাৰিখলৈ আমি যিখিনি তাত এই আমাৰ মানুহখিনিৰ পৰা এইখিনি খবৰ পোৱা হৈছিল যে হয়তো মানে নেক্সট এদিন বা দুদিনৰ ভিতৰতে কিবা এটা মুভমেণ্ট সেইটো তাত হ'ব বা আমি গম পাম ক'ত কি আছে কি কথা। আৰু 19 তাৰিখে আমি একদম নিৰ্দিষ্ট খবৰ পালোঁ, অতি নিৰ্ভৰযোগ্য খবৰ পালোঁ যে আইচিছৰ 2 টপ লিডাৰৰ এটা ধৰ্মশালা অঞ্চলটোলৈ অহাৰ এটা চান্স আছে। চ' সেইকাৰণে 19 তাৰিখৰ দিনা ইয়াৰ আবেলি আমি STFৰ এটা দল লৈ মই নিজেই গ'লোঁ, আমি ধুবুৰলৈ গ'লোঁ, আমি ৰাতিৰ ফাললৈ আমি ধৰ্মশালা অঞ্চলটোত আমি আচলতে তাতে আমাৰ আৰক্ষী, আমাৰ STFৰ মানুহখিনিক, আমাৰ অফিচ ৰেজেণ্টমেন, তেওঁলোকক আমি বিভিন্ন ধৰণে মোতায়েন কৰা হ'ল। আৰু ৰাতিপুৱা মানে শেষ ৰাতিলৈ মানে 20 তাৰিখে ৰাতিপুৱা 4:00 বজাত 2 মানুহক পোৱা হ'ল, তেওঁলোক খোজকাঢ়ি আছিলে আৰু আমাৰ লগত ইতিমধ্যেই বিভিন্ন লিডাৰৰ ফটো আছিলে আইচিছৰ, সেই ফটোখিনি আমাৰ লগত আছিলে। গতিকে এই যেতিয়া এই মানুহ দুটা পোৱা হ'ল, এই ফটোখিনিৰ লগত তেওঁলোকৰ চেহেৰা মিলোৱা হ'ল আৰু চেহেৰাখিনি মিলাই আমি গম পালোঁ যে তাৰে এটা মানুহ হ'ল হেৰিছ ফাৰুকী। হেৰিছ ফাৰুকী আইচিছৰ ভাৰতবৰ্ষৰ মুৰব্বী, আৰু লগত যিটো মানুহ আছিলে সেই মানুহটোৰ আগতে নাম আছিলে অনুৰাগ সিং, পাছত তেওঁৰ নাম হ'ল ল'লে ৰিহান। আৰু সেই ফটোখনো সেই চেহেৰাটো আইডেণ্টিফাই হ'ল আৰু লগে লগে এই হেৰিছ ফাৰুকী আৰু অনুৰাগ সিঙক LIS ৰেহান ওৰফে ৰেহান লৈ অনা হ'ল আমাৰ গুৱাহাটীলৈ। আৰু এই 2 মানুহ আচলতে NIAৰ পেণ্ডিং হৈ থকা কেছত, NIAৰ ইনভেষ্টিগেশ্যন কৰি থকা কেছত ৱান্টেড। এই মানুহ দুটাক লাগে এৰেষ্ট কৰিব, তেওঁলোকৰ 2-3 মানুহ এৰেষ্ট কৰিবলৈ বাকী থকা কেছৰ 2 মানুহ হ'ল এই 2 মানুহ। আৰু সেয়াও আমাৰ লগত আগতে NIAয়ে আমাক জনাই থৈছিলে আৰু সেইকাৰণে আমি লগে লগে NIAক জনাওঁ যে এই মানুহ দুটাক পোৱা গৈছে। আৰু সেয়া কোৱাৰ লগে লগে NIAৰ যিসকল ছিনিয়ৰ অফিচাৰ সকলোৱে ততাতৈয়াকৈ গুৱাহাটীলৈ আহে আৰু যোৱা ৰাতি আমি এই 2 মানুহক NIAৰ হাতত গতাই দিওঁ। আৰু NIAয়ে এতিয়া তেওঁলোকৰ কেছত তেওঁলোকক এৰেষ্ট কৰি কোৰ্টত প্ৰডিউচ কৰি তেওঁলোকক অসমৰ পৰা লৈ যাব আৰু তেওঁলোক এই ইনভেষ্ট যিখিনি তেওঁলোকক লৈ আৰু তেওঁলোকৰ আৰু সোধপোছ কৰা হ'ব, কাষ্টডি পোৱাৰ পাছত ইণ্টাৰগেশ্যন কৰা হ'ব, সেই সোধপোছৰ পৰা যিখিনি কথা ওলাব তাৰ ওপৰত যিখিনি আৰু তদন্ত হ'ব, অনুসন্ধান হ'ব, তাৰ ওপৰত যেনেদৰে কথাবিলাক ওলাব তেনেদৰে NIAয়ে একশ্যন ল'ব আৰু অসম পুলিচেও একশ্যন ল'ব। অসমৰ বিষয়ে যিখিনি কথা বতৰা এই তদন্তত ওলাব সেইখিনিৰ ক্ষেত্ৰত অসম আৰক্ষীয়ে নিজে ব্যৱস্থা ল'ব আৰু অসমৰ বাহিৰৰ ভাৰতবৰ্ষৰ বিভিন্ন অংশৰ বিষয়ে যিখিনি কথা ওলাব সেই ক্ষেত্ৰত NIAয়ে তেওঁলোকৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। That exact thing I do not have at present. I think NIA will be fixed. এতিয়ালৈকে আমাৰ ওচৰত যিহেতু দিব পৰা এভিডেন্স নাই, আমি সেইকাৰণে কোনো এখন বিদেশী ৰাষ্ট্ৰৰ নাম আমি ল'ব খোজা নাই। উচিত সময়ত যেতিয়া আহিব তথ্য পাতি সেইটো সময়ত সেই নামটো লোৱা হ'ব। এইটো সময়ত আমি ক'ব খোজা নাই যে তেওঁ এখন নিৰ্দিষ্ট দেশৰ পৰা আহিছে, কাৰণ সেই কথাটো প্ৰমাণ হ'ব লাগিব। প্ৰমাণ নোহোৱাকৈ আমি একো কথা এইটো মুহূৰ্তত ক'ব খোজা নাই। নাই, তেওঁলোকৰ লগত মানে আপুনি ক'ব খুজিছে তেওঁলোকৰ বন্দুক বাৰুদ কিবা বন্দুক বাৰুদ পোৱা নাই।
নাই তেওঁলোকে তেওঁলোকে চাওক তেওঁলোকে নেক্সট ডেষ্টিনেশ্যনৰ কাৰণে তেওঁলোকে যাব বিচাৰি আছিলে, কিন্তু তেওঁলোক সেইটো সময়ত খোজকাঢ়ি আছিলে। গতিকে তাৰ পাছৰ যিখিনি কথা হ'ব সেইখিনি এইটো মুহূৰ্তত কোৱাটো উচিত নহয়। See, Assam has always been vulnerable, and that is why we have to be active and alert. And to say that nothing can happen in Assam is like living in fool's paradise. And that is why Assam police has to be alert and always alert, and intelligence agencies are equally alert. And because of this alertness only, we were given this information from by that central agency. They could collect that input, which was shared with us, which we could develop effectively. And regarding the past records, I'll have to check records and give it to you. So I do not want to say something from my memory. And giving your impression, and you said he was an IED expert and he had a lot of other expertise. Giving your impression, whatever... It is obvious he is an expert. When you interact with him, you can, in seconds, you can understand that he is an expert. Yes. So have they given you any information regarding hidden arms or explosives? Interrogation is on that line. Actually, until and unless it is done, you cannot say you know it. I think... এইখিনি একচুৱেলি বেলেগ এজেঞ্চিৰ তথ্য আমি ক'লে অলপ বেয়া দেখি, বাট মই মই ইলেকশ্যন থাকিলে একদম হায়েষ্ট পচিবল এলাৰ্টত থাকিব লাগে। সেইটোক লৈ ইট ইজ এ পাৰ্ট অফ দ্য জেনেৰেল এলাৰ্টনেছ, বিকজ ইলেকশ্যন হ'ল যিটো মানে আটাইতকৈ ডাঙৰ ডেম'ক্ৰেটিক এটা প্ৰচেছ, আৰু সেইটো সময়ত মেচিনেৰী দ্য হায়েষ্ট পচিবল লেভেল অফ এলাৰ্টনেছত থাকে। চ' ইট অবভিয়াছলি ইট কভাৰ্ছ এভৰিথিং। এতিয়ালৈকে অহা নাই। সেইখিনিৰ ওপৰত সোধপোছ চলি আছে, কিন্তু কামখিনি কমপ্লিট নোহোৱাকৈ সেইখিনি ডাইভাৰ্জ কৰাটো উচিত নহয় আচলতে। আই থিংক থেংক ইউ। আৰু দুই সন্ত্ৰাসবাদী সন্দৰ্ভত আইজিপি পাৰ্থ সাৰথি মহন্তৰী আছিল সংবাদমেল, যদি ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে কেনেদৰে ধুবুৰীৰ পৰা এই দুই ISIS-ৰ সন্ত্ৰাসবাদী দুজনক কেনেদৰে গ্ৰেপ্তাৰ কৰা হৈছিল। ধুবুৰী সীমান্তৰে বাংলাদেশৰ পৰা এই দুই সন্ত্ৰাসবাদী অসমত প্ৰৱেশ কৰিছিল, কোটাঘাটৰ পৰিকল্পনা ৰচিছিল, আৰু বৰ্তমান NIA-ৰ জিম্মাত আছে দুই ISIS সন্ত্ৰাসবাদী। NIA-ৰ মষ্ট ৱান্টেড আছিল ধৃত সন্ত্ৰাসবাদী দুটা, আৰু ইতিমধ্যেই তেওঁ উল্লেখ কৰিছে যে কেনেদৰে 19 তাৰিখে তেওঁলোকে সেই খবৰ পাইছিল, আৰু সেই খবৰ অনুসৰিয়ে তেওঁলোকে ধুবুৰীৰ পৰা এই ISIS-ৰ সন্ত্ৰাসবাদী দুটা গ্ৰেপ্তাৰ কৰিবলৈ গৈছিল। আৰু ইতিমধ্যে আমি টেলিভিশ্যন স্ক্ৰীণত দেখুৱাইছোঁ, ধুবুৰীৰ পৰা এই দুটাকৈ ISIS-ৰ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ কৰা হ'ল। ধুবুৰী সীমান্তৰে বাংলাদেশৰ পৰা অসমত প্ৰৱেশ কৰিছিল এই দুই সন্ত্ৰাসবাদীয়ে। যোৰহাটত উদ্ধাৰ কৰা হৈছে যুৱকৰ মৃতদেহ। ভোগদৈ দলঙৰ পৰা কিছুনিলগত নদীৰ পাৰত উদ্ধাৰ কৰা হ'ল মৃতদেহটো। উদ্ধাৰ হোৱা মৃতদেহটো ফাঁচি আলিৰ ফিৰোজ নামৰ যুৱকজনৰ বুলি চিনাক্ত কৰা হ'ল। বুধবাৰৰ পৰা সন্ধানহীন হৈ আছিল যুৱকজন। যুৱকজনৰ শৰীৰত আঘাতৰ চিন স্পষ্ট হোৱালৈ চাই দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। এইবিলাক গোটেই ড্ৰাগছ ব্যৱহাৰ কৰে। এই ল'ৰাটো বহুত ভাল।
পালো না। আজি চারি মাহৰ পৰা ই খাবলে এৰি দিছিল, কালি তাক কি হল জানো, মৰি পেলালে কোনোবাই। কালি ৰাতিপুৱা মোক জেঠাই বুলি মাত লগাই গৈছে, আর আজি ৰাতিপুৱা চাইছো সি মৰি পৰি আছে। কেদিনে পাঁচটা মানক ধৰি দিলো, ধৰাৰ পিছতো পিছদিনা ৰাতিপুৱা আকৌ আহি পেলাই আমাক খেদাম দিয়ে, ধৰি দিছিলি বা মানে ছোৱালী দিলে মাৰক ধৰি দিছিলি আ বোলে ওচৰত এনেকৈ কৈছে, কি কৰিব। অৱশেষত আৰক্ষীৰ জালত পৰিছে শিশু হত্যাকাৰী নাপিত জাভেদ। আৰক্ষী থানাত আত্মসমৰ্পণৰ পিছতেই গ্ৰেপ্তাৰ কৰা হ'ল জাভেদক। দুই শিশুক হত্যাৰ পিছতে পলায়ন কৰিছিল জাভেদে। আনহাতে পলাবলৈ লওঁতে আৰক্ষীৰ গুলী নিহত হৈছিল আনটো হত্যাকাৰী সাজিদ। উল্লেখযোগ্য যে উত্তৰ প্ৰদেশৰ বদায়ুত মঙলবাৰে নিশা প্ৰায় 8 বজাত ঘৰতেই দুই শিশুক ডিঙি কাটি হত্যা কৰিছিল নাপিত সাজিদ আৰু জাভেদে। ইতিমধ্যে আৰক্ষীয়ে সাজিদ আৰু জাভেদৰ পিতৃ আৰু খুৰাকক জিম্মাত লৈ সোধা পোছা অব্যাহত ৰাখিছে। ঘটনাৰ পিছতে উত্তেজিত ৰাইজে জ্বলাই দিছিল চেলুনৰ দোকান। উল্লেখযোগ্য যে মঙলবাৰে নিশা নাপিত ভাতৃদ্বয় সাজিদ আৰু জাভেদে বিনোদ ঠাকুৰ নামৰ লোকজনৰ দুই শিশুক হত্যা কৰিছিল। ঘৰুৱা চিনাকি সূত্ৰে নিশা চাহ খাবলৈ আহি শিশু দুটিৰ মাতৃয়ে চাহ বনোৱাৰ সুযোগ লৈ দুটি শিশুক চাদৰ ওপৰলৈ নি হত্যা কৰিছিল। তাৰ পিছতে বাইকেৰে পলায়ন কৰিছিল দুয়োৱে। তৃতীয়টোকো হত্যা কৰাৰ চেষ্টা কৰিছিল যদিও পলাই সাৰে আনটো শিশু। নিহত শিশু দুটিৰ এটা 13 বছৰীয়া আয়ুষ আৰু আনটো 6 বছৰীয়া আহান। অৱশ্যে আঘাতপ্ৰাপ্ত হোৱা পীয়ুষ নামৰ শিশুটি বৰ্তমান চিকিৎসাধীন। ঘটনাক লৈ আজিও অব্যাহত আছে তীব্ৰ উত্তেজনা। খুৰেৰে ডিঙি ৰেপি দুই শিশুক হত্যা কৰা অভিযুক্তৰ এনকাউণ্টাৰ। পলোৱাৰ চেষ্টা কৰোঁতে আৰক্ষীৰ গুলীত এটা অভিযুক্তৰ মৃত্যু হোৱাৰ বিপৰীতে আনটোকো মাৰাথান জেৰা চলাই আছে আৰক্ষীয়ে। আনফালে ক্ষুব্ধ লোকে জ্বলাই দিছে শিশু দুটিক হত্যা কৰা দুই নাপিতৰ চেলু। ভয়ংকৰ ঘটনা উত্তৰ প্ৰদেশৰ বদায়ু। 5,000 টকা ধাৰ নিদিয়াৰ কাৰণে ডিঙি ৰেপি হত্যা কৰা হল দুটিকৈ শিশু। গাৰ নোম শিয়ৰি উঠা এটা জঘন্য ঘটনা। উত্তৰ প্ৰদেশৰ বদায়ুত দুটা নাপিতে 5,000 টকা ধাৰ বিচাৰি আহিছিল বিনোদ ঠাকুৰ নামৰ লোকজনৰ ঘৰলৈ। বিনোদ ঠাকুৰৰ ঘৰৰ সন্মুখতে আছিল সাজিদ আৰু জাভেদৰ এখন চেলুন। প্ৰায়ে দেখা পাই থকা চিনাকি দুই নাপিতৰ সৈতে কথা বাৰ্তা প্ৰায় হৈ থাকে, কিন্তু মঙলবাৰে কথাটো অলপ বেলেগ আছিল। বদায়ুৰ বাবা কলনীত ঘটিল নভবা এটা ঘটনা। চাহ খোৱাৰ স্থলেৰে অহা দুই নাপিত ভাতৃয়ে লগত লৈ আহিছিল খুৰ। বিনোদ ঠাকুৰ নামৰ লোকজনৰ পত্নীৰ পৰা 5,000 টকা ধাৰলৈ খুজি লৈছিল। পত্নীয়ে টকাখিনি দি চাহ বনাবলৈ যোৱাৰ সময়তে চাদৰ ওপৰত থকা বিনোদ ঠাকুৰৰ 3টা সন্তানক খুৰেৰে ডিঙি ৰেপি আক্ৰমণ কৰে। আয়ুষ আৰু আহান নামৰ শিশু দুটিক হত্যা। সৌভাগ্যক্ৰমে পলাই সাৰে পীয়ুষ নামৰ শিশুটি। নিহত দুই ভাতৃৰ বয়স 13 বছৰ আৰু 6 বছৰ। এই ঘটনাৰ পিছতে ঘাতক দুই নাপিতৰ এজনক আটক কৰে যদিও আৰক্ষীক আক্ৰমণ কৰিবলৈ উদ্যত হোৱাত গুলীয়াই হত্যা কৰে। আনটো ঘাতক এতিয়াও পলাতক। ইফালে নাপিতৰ চেলুনখন জ্বলাই দিছে ৰাইজে। কি কাৰণত শিশুকেইটিক হত্যা কৰিলে এতিয়াও পোহৰলৈ অহা নাই কাৰণ। ব্যুৰ' ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। তেজপুৰ নিশাৰ ভাগত এক ভয়ংকৰ ঘটনা সংঘটিত হয়। চলন্ত বাছৰ পৰা জাঁপ দিলে চালকে, ফলত থিতাতে নিহত হয় প্ৰদীপ শৰ্মা নামৰ চালকজন। প্ৰদীপ শৰ্মাৰ ঘৰ হ'ল শোণিতপুৰৰ জামুগুৰিহাটত। তেজপুৰৰ চৰকাৰী বাছ আস্থানৰ পৰা TMCH অভিমুখী আছিল বাছখন। দুৰ্ঘটনাৰ সময়তো বাছখনত আছিল TMCHৰ 30ৰ পৰা 40 গৰাকী যাত্ৰী। অৱশ্যে সৌভাগ্যক্ৰমে ঘটনাত হতাহত হোৱা নাই কোনো যাত্ৰী। গুৱাহাটীৰ 10 মাইলৰ পৰা ড্ৰাগছসহ 3টাকৈ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে। STFৰ অভিযানত গ্ৰেপ্তাৰ কৰা হ'ল ড্ৰাগছ সৰবৰাহকাৰী কৃষ্ণা দাস, প্ৰাণজিৎ প্ৰসাদ আৰু ৰহিম আলী। অভিযানত ধৃত সৰবৰাহকাৰী কেইটাৰ পৰা জব্দ কৰা হৈছে এই ড্ৰাগছখিনি।
আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গ'ল যে ড্ৰাগছ জব্দ কৰা হৈছে, বৃহৎ পৰিমাণৰ ড্ৰাগছ কৰা হৈছে জব্দ। গুৱাহাটীৰ 10 মাইলৰ পৰা 3টা সৰবৰাহকাৰীক ড্ৰাগছসহ STFএ গ্ৰেপ্তাৰ কৰিছে, অভিযান চলাইছিল। আৰু এই অভিযান কালচোৱাত ড্ৰাগছ সৰবৰাহকাৰী কৃষ্ণা দাস, প্ৰাণজিৎ প্ৰসাদ আৰু ৰহিম আলী, এই 3টাকৈ ড্ৰাগছ সৰবৰাহকাৰীক কৰা হ'ল গ্ৰেপ্তাৰ। ধৃত সৰবৰাহকাৰীকেইটাৰ পৰা এই বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিছে STFএ। ধুবুরীর বুড়ির মারায় রাজা ইটাভাটার 2 মালিকক গ্রেপ্তার। রাজা ইটাভাটার মালিক আব্দুস সবুর আর আবু আখেরক গ্রেপ্তার করেছে গৌরীপুর আরক্ষে। কর্মরত অবস্থাত ইটাভাটাত মৃত্যু হয়েছিল দুজনক শিশু শ্রমিকর। রাজা ইটাভাটার মালিক দুজনের বিরুদ্ধে গৌরীপুর থানাত রুজু হয়েছিল গোচর। বিগত 11টা দিনেই পলাই আছিল ইটাভাটাটর 2জন স্বত্বাধিকারী, বর্তমানও পলাতক ঘটনা জড়িত আন 2জন অভিযুক্ত। ধুবুরীর গ্রেপ্তার করা হয়েছে বুড়ির মারায় রাজা ইটা ভাটার পর 2 মালিকক গ্রেপ্তার করা হল। আর এই 2 ইটার মালিক হয়েছে আব্দুস সবুর আর আবু আখের। কর্মরত অবস্থাতে ইটা ভাটাত দুজনক শিশু শ্রমিকর মৃত্যু হয়েছিল। আর এই শিশু শ্রমিক দুজনক কিয় তাত কর্মত নিয়োজিত করেছিল তার উত্তর বিচারি এনেদরে গ্রেপ্তার করা হয়েছে 2 মালিকক। গৌরীপুর থানা রুজু হয়েছিল গোচর। বিগত 11টা দিনেই ইটা ভাটার 2জনক স্বত্বাধিকারী পলাই আছিল আর পলাই থাকা এই 2 স্বত্বাধিকারীক ইতিমধ্যেই গ্রেপ্তার করেছে আরক্ষে। পলাতক ঘটনা জড়িত আন 2 অভিযুক্ত বর্তমান আরক্ষে তীব্রতর করে তুলিছে অভিযান এই 2 পলাতক অভিযুক্ত বিচারি। লোকসভা নির্বাচনক লৈ ডিব্রুগড় জেলা তৎপর হয়েছে ফ্লাইং স্কোয়াড। ডিব্রুগড় জেলার প্রান্তে প্রান্তে ফ্লাইং স্কোয়াডর অভিযান চলিছে। মরাণ আর খোৱাঙত ফ্লাইং স্কোয়াডর অভিযানত নগদ ধন জব্দ করা হল। তালাচীত ফ্লাইং স্কোয়াডে জব্দ করেছে 1,40,000 টাকা। দুলিয়া লাহুয়ালত এখন গাড়ির পর 1,40,000 টাকা জব্দ করা হল। খোৱাং চারিআলিত আন এখন গাড়ি জব্দ করা হয়েছে 95,000 টাকা। লোকসভা নির্বাচনক লৈ এতিয়া ডিব্রুগড়ত ফ্লাইং স্কোয়াড তৎপর হৈ পৰা পৰিলক্ষিত হৈছে। প্রান্তে প্রান্তে এতিয়া ফ্লাইং স্কোয়াডে চলাইছে অভিযান। মৰাং আৰু খোৱাঙত ফ্লাইং স্কোয়াডৰ অভিযানত নগদ ধন জব্দ কৰা হল। কালিৰ দিনটোত এখন স্কুটিৰ পৰা 5 লাখ টকা জব্দ কৰা হৈছিল। আৰু তালাচী অভিযানত ফ্লাইং স্কোয়াডে 1,40,000 টকা জব্দ কৰিছে। দুলিয়া লাহোৱালত এখন গাড়ীৰ পৰা এই 1,40,000 টকা জব্দ কৰা হৈছে। খোৱাং চাৰিআলিতো আন এখন গাড়ী জব্দ কৰা হৈছে 95,000 টকা। আনহাতে আইজলত 16,87,00,000 টকাৰ হেৰইন জব্দ কৰা হল। বুজন পৰিমাণৰ হেৰইনৰ লগতে জব্দ কৰা হৈছে বিদেশী চিগাৰেট। অবৈধভাৱে সৰবৰাহ কৰা সুৰাৰ লগতে জব্দ কৰা হৈছে 12,37,000 টকাৰ অবৈধ বাৰ্মি চুপাৰি। মিজোৰাম আৰক্ষী, আছাম ৰাইফলছ আৰু সীমা শুল্ক বিভাগৰ যুটীয়া অভিযানত মিজোৰামৰ চম্পাই জিলাত জব্দ কৰা হৈছে অবৈধভাৱে সৰবৰাহ কৰা এই সামগ্ৰীখিনি। 16,87,00,000 টকাৰ হেৰইন জব্দ কৰি যুটীয়া অভিযানকাৰী দলটোৱে গ্ৰেপ্তাৰ কৰিছে আন 2 সৰবৰাহকাৰী। আইজলত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ হেৰইন। 16,87,00,000 টকাৰ হেৰইন জব্দ কৰা হৈছে আইজলৰ দৃশ্য আমি দেখুৱালো। বুজন পৰিমাণৰ হেৰইনৰ লগতে বিদেশী চিগাৰেটো জব্দ কৰা হৈছে। অবৈধভাৱে সৰবৰাহ কৰা সুৰাৰ লগতে জব্দ কৰা হ'ল 12,37,000 টকাৰ অবৈধ বাৰ্মিজ চুপাৰী। মিজোৰাম আৰক্ষী, আছাম ৰাইফলছ আৰু সীমা শুল্ক বিভাগৰ যুটীয়া অভিযানত মিজোৰামৰ চম্পাই জিলাত এই অবৈধভাৱে সৰবৰাহ কৰা সামগ্ৰীখিনি জব্দ কৰা হৈছে। 16,87,00,000 টকাৰ হেৰইন জব্দ কৰি যুটীয়া অভিযানকাৰী দলটোৱে গ্ৰেপ্তাৰ কৰিছে আন 2 সৰবৰাহকাৰী। গৰু চিনিকে চক্ৰৰ সৈতে সু সম্পৰ্ক আৰক্ষীৰ। এজন আৰক্ষী বিষয়াই নাক কাটিলে জোৰাবাট আৰক্ষীৰ। গুগল পেৰ জৰিয়তে অহা টকা ভগালে অভিযুক্ত ASI মতলেব আলিয়ে। গৰু চিণ্ডিকেটৰ ধন লৈ বিপদত পৰিছে আৰক্ষী। ঘটনা পোহৰলৈ অহাৰ পিছতে ৰিজাৰ্ভ ক্ৰছ কৰা হৈছে জোৰাবাটৰ সহকাৰী উপ পৰিদৰ্শক মতলেব আলিক। গৰু চিণ্ডিকেট চক্ৰৰে সু সম্পৰ্ক আৰক্ষীৰ। অবৈধ গৰু সৰবৰাহকাৰীৰে মিলিত আৰক্ষী। গৰু চিণ্ডিকেটৰ ধন লৈ বিপদত আৰক্ষী। হয়, দুৰ্নীতিৰ বিৰুদ্ধে আপোচ নকৰা এইখন চৰকাৰৰ দিনত এতিয়াও টকা খাবলৈ এৰা নাই একাংশ খাকী পোচাকধাৰীয়ে। গৰু সৰবৰাহকাৰী চক্ৰৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান চলাই অহা এইখন
জোড়াপাত আরক্ষী চকী এইবার সুমাইছে বিতর্ক। এজন আরক্ষী বিষয়ায় নাক কাটিলে জোড়াপাত আরক্ষীর। গুগল পে'ৰে অহা টকা ভগালে অভিযুক্ত ASI মতলে বালিয়ে। কাঠ, কয়লা, ড্রাগছ, ভাং, গরুকে ধরি নানান অবৈধ সামগ্রী ভর্তি বাহন পার হয়ে যায় এই জোড়াপাতর মাজেরে। মহানগর আরক্ষীর চলে নিয়মিয়া তালাচী, কিন্তু এতিয়া গুয়াহাটির প্রবেশ প্রস্থান পথতে লুভিয়া আরক্ষীর সন্ত্রাস। অবৈধ সরবরাহকারীরে জোড়াপাত আরক্ষীর গোপন বুঝাবুঝির অভিযোগ। তেনে এটাই ভয়ঙ্কর ঘটনা আহিল পোহরলৈ। এগৰাকী জোড়াপাতর মতলেব আলী নামৰ আৰক্ষী বিষয়ার বিরুদ্ধে গুৱাহাটী আৰক্ষীৰ শীর্ষ মহলে ললে বিভাগীয় ব্যবস্থা। জোড়াপাতৰ সহকারী উপপরিদর্শক মতলেব আলীক রিজার্ভ রুলস, মহানগর আৰক্ষী আয়ুক্ত কার্যালয়ের বিভাগীয় শাস্তির নির্দেশনা। দীর্ঘদিন ধরে এইখন থানাত কর্মরত মতলেবর বিরুদ্ধে কর্তব্যত গাফিলতির অভিযোগ, চোরাং গরু সরবরাহকারী চক্রের ধন লওয়ার অভিযোগ উত্থাপিত হওয়া, সহকারী উপপরিদর্শক মতলেব আলীর বিরুদ্ধে লওয়া শাস্তিমূলক ব্যবস্থায় শিক্ষা দিবনে আন একাংশ আরক্ষী, কারণ ধনের লেনদেনের অভিযোগ উঠিছে জোড়াপাত থানার আন আরক্ষীর উপরতো। এই অভিযোগতে জোড়াপাতর আন আরক্ষীও আহিব তদন্তর আওতা। ব্যুরো রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। কাছাৰত আৰক্ষীৰ এনকাউণ্টাৰ। এগৰাকী বোৱাৰীক অপহৰণ কৰি ধৰ্ষণৰ চেষ্টা চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা জমিৰ উদ্দিনলৈ লক্ষ্য কৰি আৰক্ষীয়ে কৰিলে গুলীচালনা। বৰ্তমান শিলচৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে গুলীবিদ্ধ জমিৰ উদ্দিন। মহিলা ধৰ্ষণকাৰীক আৰক্ষীৰ এনকাউণ্টাৰ। গুলীবিদ্ধ ধৰ্ষণকাৰীৰ চিকিৎসাধীনতা যুঁজ। পুৱত নিশা কাছাৰৰ পালিৰপন্থত সংঘটিত হল এই এনকাউণ্টাৰ। যোৱা 16 মাৰ্চত কাছাৰৰ লক্ষীপুৰৰ এগৰাকী বোৱাৰীক অপহৰণ কৰি ধৰ্ষণৰ চেষ্টা চলাইছিল জমিৰ উদ্দিন নামৰ এটা লম্পট আৰু সহযোগী 3 দুৰ্বৃত্তই। প্ৰাতঃ ভ্ৰমণত যোৱা বোৱাৰীগৰাকীক লক্ষীপুৰ শিৱপুৰৰ পৰা 4 দুৰ্বৃত্তই এখন বাহনেৰে অপহৰণ কৰি লৈ গৈছিল। অপহৰণ কৰি নি বোৱাৰীগৰাকীক ধৰ্ষণৰ চেষ্টা চলাই 4 অপহৰণকাৰী দুৰ্বৃত্তই। এই ঘটনাৰ পিছতেই আৰক্ষীয়ে তদন্ত চলাই অভিযুক্ত 4 দুৰ্বৃত্তসহ এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। মঙলবাৰে নিশা এই ঘটনাৰ মূল অভিযুক্ত জমিৰ উদ্দিন নামৰ লম্পটটোক লগত লৈ অপহৰণকাণ্ডত ব্যৱহৃত অস্ত্ৰ উদ্ধাৰ কৰাৰ বাবে কাছাৰৰ পালিৰবন্দলৈ নিছিল আৰক্ষীয়ে। আৰক্ষীৰ দাবী, এই সময়তে ঘটনাৰ মূল অভিযুক্ত জমিৰ উদ্দিনে এগৰাকী আৰক্ষীজনক আক্ৰমণ কৰি পলাই যোৱাৰ চেষ্টা কৰিছিল। লগে লগে আৰক্ষীয়ে জমিৰ উদ্দিনলৈ লক্ষ্য কৰি এৰিছিল দুজাইকৈ গুলী। তাৰপিছতেই গুলীবিদ্ধ হৈ মাটিত ঢলি পৰে জমিৰ উদ্দিন। পুলিচৰ টীম, আৰক্ষীৰ টীম যেতিয়া তালৈ যায়, সেই টীমটো যাওঁতে তেতিয়া সেই পৰিত্ৰিত স্থানত তেওঁ এটা সুবিধা বুজি কৰ্তব্যৰত যিজন আমাৰ আৰক্ষী কনষ্টেবল আছিলে সন্তোষ পেগু, তেওঁক তীব্ৰভাৱে আঘাত হানে, বুকুত তেওঁক আঘাত হানে, মুখত আঘাত হানে আৰু তেওঁ পলাই যাবলৈ চেষ্টা কৰে। আৰু সেই সময়ত আমাৰ পুলিচ যিটো দল তাত উপস্থিত আছিলে তেওঁক ৰখিবৰ কাৰণে বহুতো তেওঁক ছিগনেল দিলে, তেওঁকটো ছিগনেল নেমালি তেওঁ দৌৰি পলাই যাবলৈ তেওঁ চেষ্টা কৰে। সেই কালত তেওঁক ধৰিবৰ কাৰণে পুলিচে তেওঁ এটা কণ্ট্ৰল ফায়াৰিং কৰে আৰু কণ্ট্ৰল ফায়াৰিং কৰাৰ ফলত এটা গুলি তেওঁ ভৰিত লাগে আৰু তেওঁ আঘাতপ্ৰাপ্ত হৈ বৰ্তমান চিকিৎসাধীন হৈ আছে। আৰক্ষীয়ে ৰক্তাক্ত অৱস্থাত জমিৰ উদ্দিনক নি ভৰ্তি কৰোৱাই শিলচৰ মেডিকেল কলেজত। সম্প্ৰতি সংকটজনক হৈ আছে অভিযুক্ত জমিৰ উদ্দিনৰ অৱস্থা। গুলীবিদ্ধ জমিৰৰ ঘৰ কাছাৰৰ শ্ৰীকোণা আলমবাগত। ইফালে ধৰ্ষণকাৰী জমিৰ উদ্দিনৰ আক্ৰমণত আহত আৰক্ষী জোৱানজনো বৰ্তমান শিলচৰ মেডিকেল কলেজত চিকিৎসাধীন। অনিৰ্ধ লস্কৰ রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। যোৰহানগৰ মাজমজিয়াৰ বৰুৱা চাৰিআলিৰ পৰা গীতাৰ্থী পইণ্টলৈ পুৱা নিৰ্ধাৰণ কৰি দিয়া ৱাকিং জ'নক লৈ বিতৰ্ক। পুৱা 5 বজাৰ পৰা 7 বজালৈ এই পথছোৱাত যান বাহনৰ চলাচল বন্ধ কৰি ৰাইজৰ বাবে প্ৰাতঃ ভ্ৰমণৰ ব্যৱস্থা কৰি দিছে প্ৰশাসনে। কিন্তু কেইবাটাও বিকল্প পথ আছে যদিও জে এম চি এইচলৈ যোৱাৰ বাবে এই পথটো মূল পথৰূপে পৰিচিত। যোৰহাটৰ বাহিৰৰ পৰা অহা লোকসকলৰ বাবে স্বাভাৱিকতে বাকী পথসমূহ পৰিচিত নহয় আৰু তেনেক্ষেত্ৰত পুৱা চিকিৎসালয়লৈ এই পথেৰে যোৱা জৰুৰীকালীন অৱস্থাৰ লোকক প্ৰাতঃ ভ্ৰমণলৈ
ঘৰলৈ অহা একাংশ লোকে গাড়ী ৰখাই অতি অভব্য আচৰণ কৰাৰ গুৰুতৰ অভিযোগ উঠিছে। কেইদিনমান পূৰ্বে এগৰাকী সন্তান সম্ভৱা প্ৰসূতিক এই পথৰে পুৱা জে এম চি এইচলৈ লোৱা ব্যৱস্থাত অভব্য আচৰণ কৰি যোৱাত বাধা দিছিল একাংশ লোকে। ৱাকিং জ'নত প্ৰাতৰ্ভ্ৰমণলৈ অহা একাংশ লোকে চিকিৎসা সংক্ৰান্তীয় জৰুৰী অৱস্থাত যোৱা লোকক অভব্য আচৰণেৰে বাধা দিয়া ঘটনা ইতিমধ্যে সামাজিক মাধ্যমতো ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। আৰু পুনৰ অনুৰূপ ঘটনা সংঘটিত হৈছে 20 মাৰ্চৰ পুৱা, অৰ্থাৎ কালিৰ দিনটোতো একেই ঘটনা সংঘটিত হৈছে। চিকিৎসালয়ত চিকিৎসাধীন এটি সদ্যজাত শিশুৰ বাবে জৰুৰীভাৱে প্ৰয়োজন হোৱা চিকিৎসা সামগ্ৰী আনিবলৈ যোৱা অভিভাৱকৰ গাড়ী ৰখাই চালকক একাংশ লোকে মাৰপিট কৰিবলৈ উদ্যত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ৱাকিং জ'নতো এনেধৰণৰ বিতৰ্ক, একাংশ লোকৰ এনে অভব্য আচৰণক বহুজনে গৰিহণা দিয়াৰ লগতে ৱাকিং জ'নত যাতে এনে পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ ওপৰত দৃষ্টি সংশ্লিষ্ট কর্তৃপক্ষক ব্যবস্থা লোবলৈ রাইজে আহ্বান জনাইছে। মেডিকেল ইমার্জেন্সি আহিলে সবরে এটা নৈতিক দায়িত্ব আছে, এনি সিচুয়েশনত তেখেতে যদি মাত লগায় আৰু ভালকে ৰাস্তা দিম লৈ জুগুচাই দিব লাগে, কিন্তু পুলিচৰ ইয়াত থাকিব লাগে। আৰক্ষীয়ে কিন্তু কোনো বাধা সৃষ্টি কৰা নাই, আৰু ৱাকিং জ'নলৈ যোনসকল লোক খোজকাঢ়িবলৈ আহে তেওঁলোকেহে গাড়ী ৰখাই তেনেকুৱা এটা অভদ্ৰামী আচৰণ কৰে বুলি ক'ব লাগিব। এইটো দেখা গৈছে, এইটো মানে স্বীকাৰ নহ'ব, আমাৰ এইটো দেখা গৈছে স্বীকাৰ নহ'ব, এইটো ভুল হৈছে, মানে গাড়ী ৰখাটো ভুল হৈছে, এইটো যাব দিব লাগে। আৰু ইয়াৰ লগতে অপৰাধ নামাৰ বিদায় লৈছোঁ, নমস্কাৰ।